আপোনাৰো হয়তো উৰাজাহাজত উঠাৰ অভিজ্ঞতা আছে। নীলিম আকাশৰ মাজেৰে ডাৱৰ ফালি আগবাঢ়ি যোৱা উৰাজাহাজৰ যাত্ৰা অত্যন্ত ৰোমাঞ্চকৰ। কিন্তু উৰাজাহাজৰ বিলাসী এপাৰ্টমেণ্ট বা ঘৰৰ কথা শুনিছেনে আপুনি? অৱশ্যে আমি ক'ব বিচৰা নাই প্ৰাইভেট জেটৰ কথা, য'ত বিছনাৰ পৰা আৰম্ভ কৰি সকলো ধৰণৰ সা সুবিধা থাকে। এই প্ৰতিবেদনত দেখুৱাব বিচাৰিছোঁ এখন পৰিত্যক্ত বিমানক কিদৰে এজন ব্যক্তিয়ে এটা বিলাসবহুল এপাৰ্টমেণ্টলৈ ৰূপান্তৰিত কৰিছে। চাওঁ এই দৃশ্যসমূহলৈ। 5 তাৰকা হোটেলতকৈ কোনো গুণে কম নহয় এই ভৱনটো। পৰিত্যক্ত বয়িং 737 বিমানক এনেদৰে এটা বিলাসী ভিলালৈ ৰূপান্তৰিত কৰা ব্যক্তিজন হৈছে ৰাছিয়াৰ উদ্যোগী ফেলিক্স ডেমিন। ইণ্ডোনেছিয়াৰ বালিৰ মন্ত্ৰমুগ্ধকৰ সাগৰৰ পাৰত নিৰ্মাণ কৰা হৈছে এই বিলাসী ভিলাটো। কি নাই এই বিশেষ ভিলাটো? 2টা বেডৰুম, আকৰ্ষণীয় টেৰেচ, সুন্দৰ বাথৰুম আৰু লগতে চুইমিং পুল। ফেলিক্সে শেহতীয়াকৈ এটা ভিডিঅ'ৰ জৰিয়তে নিজেই দেখুৱাই গৈছে বিলাসী ভিলাটো। চাওক এইটো বেডৰুম। ভিলাটোৰ টেৰেচখন দেখিলে হয়তো আপোনাৰো মন যাব এবাৰ যাবলৈ। বিমানখনৰ এখন উইংছক এনেদৰে টেৰেচলৈ ৰূপান্তৰিত কৰা হৈছে, য'ত বহি আপুনি উপভোগ কৰিব পাৰে বিশাল সাগৰৰ মনোমোহা দৃশ্য। ককপিটটো এটা ডাঙৰ বাথৰুমলৈ ৰূপান্তৰিত কৰা হৈছে আৰু তেওঁৰ সম্পত্তিত ছান লাউঞ্জাৰ, এটা আউটডোৰ লাউঞ্জ এৰিয়া আৰু এটা ফায়াৰ পিটো আছে। এইটো তেওঁৰ চুইমিং পুল, যিটো সুন্দৰকৈ নিৰ্মাণ কৰা হৈছে। উল্লেখযোগ্য যে অৱসৰপ্ৰাপ্ত বয়িং 737 বিমানখন 2021 চনত মিষ্টাৰ ডেমিনে ক্ৰয় কৰিছিল। 2023 চনত ইয়াক বিলাসী ভিলালৈ ৰূপান্তৰিত কৰা হয়। সম্প্ৰতি পৰ্যটকৰ বাবেও এই ভিলাটো আকৰ্ষণৰ কেন্দ্ৰবিন্দু। ফেলিক্সে ভিডিঅ'টো শ্বেয়াৰ কৰাৰ পাছতে সামাজিক মাধ্যম ব্যৱহাৰকাৰীসকল ৰোমাঞ্চিত হৈ পৰিছে। নিউজ ডেস্ক, ভইচ 24/7।